এখন বাহৰ খাকু আৰু পণবন দি জনতা মৰণক খৰণ দি বাহৰ খাকুৰে বিপদ সংকুল যাত্ৰা কণ কণ স্কুলীয়া শিক্ষাৰ্থীৰ লগতে অঞ্চলবাসীৰ বারম্বার আবেদন করার পাছতো কানখার নাই বিভাগীয় কর্তৃপক্ষ কিংবা জনপ্রতিনিধির। প্রথমে দৃশ্য চাও, পিঠিত 2-3 কিলোগ্রামের একটা কিতাবর বেগ লই খাকুর উপরে যেনে তেনে শুপনি পুতি পার হয়েছে এজাক কণ কণ স্কুলীয়া শিক্ষার্থী, যি দৃশ্য দেখিলেই হয়তো আপনার বুকু কপি উঠিব। এই দৃশ্য ধুবুরী জেলার গোলকগঞ্জর। বিপদ সংকুল বাহৰ খাকুৰে যাতায়াত শিক্ষাৰ্থীৰ লগতে গয়া ৰাইজৰ। গোলকগঞ্জৰ উন্নয়ন খণ্ডৰ অন্তৰ্গত কুমাৰগঞ্জ গাঁও পঞ্চায়তৰ মধ্যপেটলা আৰু আলুকজাৰী গাঁও সংযোগী এই বাহৰ খাকুখনে জলাকলা খুৱাইছে অঞ্চলবাসী ৰাইজক। উল্লেখ্য যে মধ্যপেটলা উজানপেটলা গাঁৱৰ পৰা ঐতিহাসিক আলুকজাৰী ধামলৈ যোৱা এই খাকুখনে হৈছে ৰাইজৰ একমাত্ৰ পথ। বাৰম্বাৰ বিভাগীয় কৰ্তৃপক্ষৰ লগতে জনপ্ৰতিনিধিক আবেদন কৰাৰ পাছতো আজিলৈ সুফল লাভ কৰা নাই স্থানীয় ৰাইজে। অবশেষত বছৰ বছৰ ধৰি ৰাইজৰ গাঁঠিৰ ধনেৰে বাহৰ খাকু নিৰ্মাণ কৰি পাৰাপাৰ হৈছে অঞ্চলবাসী। আমালৈকেতো এই যে এনে বাহৰ দলং এই খাকু দিয়া মানে পাৰ হয়, আৰু বৰ্ষাৰ টাইমে আমাৰ সেই অসুবিধা হয়। হা, আমাৰ ইয়াত মানে একটা দলং হলে আমাৰ সুবিধা হয় আৰু। হয়, দেখা গৈছে যে ইয়াতে এখন স্কুল আছে, স্কুলীয়া ছাত্ৰ ছাত্ৰীবিলাকৰ ক্ষেত্ৰত কিবা অসুবিধা হয়? ছাত্ৰ ছাত্ৰীবিলাকো অহা যোৱা কৰে, আমাৰ পাব্লিকে খেতি বাতি আলুকজাৰীত বহুত আলুকজাৰীত আমাৰ খেতি বাতি এইফালে নিয়া লাগে। আমাৰ ঘৰ মধ্যপাটলাত অহা যোৱা কৰাত আমাৰ অসুবিধা হয়। এইটো দলং আচলতে আমি বহুদিনৰ পিছৰ পৰাই দেখি আছোঁ, আগতো দেখিছোঁ। এইটো মানে দলঙত বহুতো মানুহৰ খেতি বাতি দলঙৰ ইপিনত মানে খেতি বাতি কাটি লৈ যে যাব, বানপানীৰ অসুবিধাত বানপানী বেছি হৈ যায়, পিছত এই দলঙত যাব পৰা নাযায়। আৰু ঘোঁৰা এখন আছে, এই ঘোঁৰা কেইটামান বান্ধি এই খেতি বাতিখন কঢ়িয়াই ঘৰত লৈ যায়। এইটো ৰাইজৰ বহুতো অসুবিধা হৈ আছে। আৰু ইয়াত আমাৰ স্কুল এটা আছে, আৰু এইখন এটা মধ্যপেটলা ধুবুৰী ডিষ্ট্ৰিক্ট, আৰু ইপিনে আলেকজাৰী, এইখন মধ্যপেটলা। ইয়াতে আমাৰ স্কুল এটা আছে, স্কুলৰ ইপিনে ছাত্ৰ ছাত্ৰী বহুতো এই দলঙৰ পৰা খোজকাঢ়ি যায়, কিন্তু বানপানী আহিলে এইটো আমাৰ বহুত অসুবিধা হৈ যায়। আৰু এই দলংটো যাতে আমি চৰকাৰৰ ওচৰত বিনম্ৰভাৱে প্ৰাৰ্থনা জনাইছোঁ যে এই দলংটো যাতে আমাৰ এটা ভাল এখন দলঙৰ ব্যৱস্থা কৰি দিয়ে, এইখিনি আমি চৰকাৰৰ ওচৰত বিনম্ৰভাৱে প্ৰাৰ্থনা জনাইছোঁ। সততে নির্বাচনী সভাত ইংরাজী বর্ণমালার এফর আসাম হব বলে মন্তব্য করা সরকারখনের বরমরিয়াসকলের দৃষ্টিত পড়বনে এই খাকুখন, নে কিবা অঘটন হওয়ার পাছতে কার্যপন্থা হাতত লব সরকার প্রশাসন কিংবা জনপ্রতিনিধিয়ে? গোলকগঞ্জের কাজী ফিরোজ আলমের রিপোর্ট, টাইম 8।